Hello, guys. কেনে আছে আছে আপোনালোক এতিয়া আমি এতিয়া কল যাম আজি আমি আজি বালেমু যাম বালেমু হয় মাছবাত পার হই 1.5 ঘন্টা মান লাগিব মাছবাত পার হয় বালেমু আর আমি একো পুনৰ লগ লাগিছো অবিনাশ সুশান্ত আর ইয়া সুপারম্যান দীপ্তমান পুরো আমি এরা গৈ আছো পুনৰ আপোনাক আমাৰ লগত সাপোর্ট দিব আর একলে গৈ থাকিব ওয়াইল্ড ডগস রিইউনিয়ন 2 ওকে আগলে জনম মেস আল্লাহ এসা কই আমি উৰাং হৈ মাছ বাটেৰে বালেমিলৈ আগবাঢ়িছিলোঁ। আজিৰ এই জাৰ্ণিটোত আপোনালোকক সুন্দৰ প্ৰাকৃতিক দৃশ্যৰ লগতে আমাৰ এই জাৰ্ণিটোৰ কিছুমান ঘটনা আছে যিবোৰ ঘটনা এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। মানে আমি এই জাৰ্ণিটোত যেতিয়া গৈ আছিলোঁ তেতিয়া আমি মাছ ৰাস্তাতে ফচি গৈছিলোঁ। ফচি গৈছিলোঁ মানে আমি হেৰাই গৈছিলোঁ আৰু হেৰুৱাৰ পিছতো আমি নিজকে নিজে আকৌ মানে উদ্ধাৰ কৰিছিলোঁ, মানে বচাই তুলিছিলোঁ। সেই গোটেইবোৰ ঘটনা আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। লগতে এই জাৰ্ণিটোত দেখা আমি দেখা কিছুমান সুন্দৰ প্ৰাকৃতিক দৃশ্য আপোনালোককো দেখুৱাই থৈ যাম। ভিডিঅ'টোৰ শেষলৈকে থাকিব, বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আজি। নাই ফুটা নাই, এই তাৰে ফুটিছে, মানে জোতা জোতাকৈ চকা আছে নে এটা ফুটিলে চাগে। ঠিকে আছে, আমি গৈ থাকোঁতে ৰাস্তা দি ধাম কৰে বোম এটা ফুটাৰ নিচিনা চাউণ্ড এটা শুনিছিলোঁ। আমি ভাবিলোঁ আমাৰ চকাই ফুটিল, এই জাৰ্ণি শেষ আৰু ইয়াতে শেষ আমাৰ জাৰ্ণি। কিন্তু পিছত গম পালোঁ আমাৰ কাষেদি এখন ট্ৰাক গৈছিলে। এইখন ট্ৰাক চাওক দৃশ্যত আপোনালোকে দেখিছে। আমাৰ আইডিয়া যদি ভুল হোৱা নাই তেনেহ'লে আমি নিশ্চিত আছিলোঁ যে এই ট্ৰাকখনৰে কোনোবা নহয় কোনোবা এটা চাকা ফুটিছে। বৰ্তমান আমি মাছবাট পাইছোঁহি আৰু মাছবাটৰ এতিয়া অবিনাশৰ মামাক লগ পাইছিলোঁহি আৰু মামাই আমাক অলপ ডাইৰেকশ্যন দি আছে, সোঁফালে আগত গৈ আছে। এই যে বাইকত আপোনালোকে দেখিছে এখন বাইকত গৈ আছে, আমাক ডাইৰেকশ্যন বৰ্তমান দি আছে আৰু আমি গৈ আছোঁ আৰু তেওঁৰ ডাইৰেকশ্যন মতে। অলপ সময়ৰ কাৰণে মামাই আমাক ৰাস্তাটো দেখুৱাই দি মানে আগবঢ়াই দি তেখেতেও আমাৰ পৰা বিদায় ল'লে। ফাৰ্ষ্ট টাইম আমি ৰাস্তাটোৰ মাজেৰে গৈ থাকোঁতে পাহাৰখন দেখা পাইছিলোঁ। সৌখন চাওক, কেমেৰাটো অৱশ্যে ভালদৰে নাই অহা। এই যে ৰাইট ছাইডে ওপৰত থকা ডাৱৰখিনি, সেই ডাৱৰতে বালেমু, অঁ ডাৱৰত নহয় মানে ডাৱৰৰ তলত পাহাৰ আৰু সেই পাহাৰৰ মাজতে ক'ৰবাত নহয় ক'ৰবাত বালেমু সোমাই আছে। আমি যাওঁতে দলংকেইখনৰ এটা কথা মন কৰিছিলোঁ যে বাটত যিকেইখন দলং পাইছিলোঁ নহয় চবকেইখন দলং একে যেনেই লাগে, মানে দলঙৰ ডিজাইন পেইণ্টিং এইবোৰ চব একে আছিল। আমি চিধা চিধি ৰাস্তাত গৈ আছিলোঁ কাৰণেহে যদিহে চক্ৰবিহু টাইপৰ ৰাস্তা হ'ল হয় নহয় তেতিয়া হয়তো এখন দলং পাৰ হৈ আন এখন দলং যেতিয়া আমি পালোঁ হয় তেতিয়া হয়তো কনফিউজ হৈ গ'লোহেঁতেন। মানে এনেকৈ ভাবিলোঁ হয় এইখন কি দলং আহি গ'ল, এইখনতো আগতে এবাৰ পাইছিলোঁ। ঠিক তেনেকুৱা এটা কনফিউজন ক্ৰিয়েট হ'ল হয় আমাৰ মাজত। লাহে লাহে আমি ৰাস্তাটোৰে পাহাৰখন ডাঙৰকৈ মুনিব পৰা হৈ গৈ আছিলোঁ। আৰু এই ৰাস্তাটোৰ এটা কথা মন কৰিছেনে, ভালদৰে চাওক ৰাস্তাটোৰ দুই কাষে ৰং বিৰঙৰ ফ্লেগ মানে পতাকা দেখা পোৱা গৈছে। এতিয়া আপোনালোকক এটা ইলিউজন দেখাম, চাব এই ৰাস্তাটোৰ এইটো দেখিছে নহয় ত্ৰিভুজৰ নিচিনা কিবা এটা। এতিয়া চাওক আচল দৃশ্য, এয়া দেখিলে নহয় কেনেকুৱা আজব দৃশ্য নহয়নে? বৰ্তমান আমি পাহাৰত ন, আমি পাহাৰৰ মাজত, পাহাৰৰ কাষত, মানে পাহাৰত উঠি আছো গাড়ী লৈ, গাড়ী লৈ পাহাৰ উঠি আছো, পাহাৰত উঠি আছো। আহিলে আজি কি কৰিলে? বেগনা পৰি থাকিলে ইমানখিনি সময়লৈকেতো আমি চিধা চিধি ৰাস্তাতে পাই আহি আছিলোঁ, কিন্তু এতিয়াৰ পৰা আমি একা বেকা ৰাস্তাৰ যিটো ফিল বা থ্ৰিল সেইটোও পাবলৈ ধৰিলোঁ। এতিয়া আমি সেই একেধৰণৰ দলং এখনেই পালোঁ, কিন্তু এইখন দলঙৰ এটা ইউনিকনেছ এটা আছে এইবাৰ, মানে এই দলংখনৰ চাইডে চাইডে ফ্লেগ মানে পতাকা কিছুমান উৰি আছিলে। আমি যিমানেই আগুৱাই আগুৱাই গৈ আছিলোঁ সিমানেই আমি সৰু সৰু পাহাৰবোৰ এৰি এৰি ডাঙৰ ডাঙৰ পাহাৰৰ মাজত সোমাই সোমাই গৈ আছিলোঁ। আৰু এইখিনিয়ে বালে মোৰ প্ৰৱেশ দুৱাৰ। বঢ়িয়া, থেংক ইউ থেংক ইউ, বহুত দিনৰ পিছত আহিলোঁ। আৰু কি ধুনীয়া জেগা বালিমূৰ, হয়নে বালিমূৰ?
বাকি তোমার অফিস স্টাফক কিবা কবা তেখেতৰ লগে এইটো আইছা আৰু এইটো আইছো আহিব লাগে নিশ্চয় আহিব লাগে এইটো জেগালে বিৰাট ধুনীয়া জেগা ছেকেণ্ড শ্বিলং বুলি ক'ব পাৰি আৰু অপোৱা পোৱা ৰাস্তা বহুত আছে আমি ওপৰলৈ গৈ আছো পাহাৰৰ ওপৰলৈ গৈ আছো নে কি ৰাইজ বহুত বিউটিফুল সিনারি আপনাদের চাব পারে খুব ধুনিয়া ভিউ পয়েন্ট একবারে সেকেন্ড চেরাপুঞ্জি বলে কব পারি আর বহুত মানুষ চা নাই কি কবা আমার ব্লগ তো শেয়ার করক সাবস্ক্রাইব করক লাইক করক আৰু ইয়ালে আহক আৰু বালিমো ব্লগ বনাওক আপোনালোকে আৰু নিজে ব্লগ বনাওক একেবাৰে পারফেক্ট প্লেস হয় যেটো ব্লকৰ কাৰণে তো হেতু আৰু আমি আৰু চেৰাপুঞ্জি বহুতবাৰ গৈছে এবাৰ এটো অসমৰ চেৰাপুঞ্জি অসমৰ চেৰাপুঞ্জি লৈ আহক বালিমো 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 ব্লক যাওঁ থ্যাংকস আপোনালোকেও সকলো এই জায়গাটোৰ নামটোক লৈ কনফিউজ হৈ গৈছে হয়নে এই মই ষ্টাৰ্টিঙত মই বালেমি ক'লোঁ এওঁলোকেও ক'ৰবাত ক'ৰবাত উচ্চাৰণ কৰিবলৈ হয় বালেমি ওলাইছে আমাৰ মুখত আৰু ক'ৰবাত ক'ৰবাত বালেমৌ বালেমৌৰ ওলাইছে আমি কাৰেক্ট নামটো এই বেনাৰখনত টেক্সট আকাৰত আছে চাওক তাতে আপুনি দেখাই দিছোঁ আপোনালোকে নামটো চাই আইডিয়া লগাই ল'ব এতিয়া বৰ্তমান আমি অৰুণাচলৰ পূৰা সোমাই গ'লোহি এখন চেকগেট পাৰ হ'ব লাগে আৰ চিখন লৈছে সোমোৱাৰ পিছত যেতিয়া আমি ঘূৰি আহিম তেতিয়া সেই আৰ্চিখন লৈ আমি ৰিটাৰ্ণ যাব পাৰিম আপোনালোকৰ এনেকুৱা ধৰণৰ প্ৰব্লেম নহয় আৰু এনেকুৱা ধৰণৰ ফেচ কৰিব পাৰে ঘটনাবিলাক গতিকে আপোনালোকক জনাই থৈছোঁ আহিব খুব ধুনীয়া প্লেচ আৰু আমিও গৈ আছোঁ আপোনালোকক দেখাই আছোঁ আগৰ ৰাস্তাকেইটাত আপোনালোকক ক'ৰবাত নহয় ক'ৰবাত মই ৰঙা নীলা পতাকা দেখুৱাইছিলোঁ এইবাৰ চাওক বগা ফ্লেগ আৰু ইয়াত থকা দলংবোৰটো দলঙেই আৰু ইয়াত আপুনি দলঙেই চাবনে ৰাস্তাই চাবনে গছেই চাবনে পাহাৰেই চাব কিমান সুন্দৰ প্লেচ এইটো আপোনালোকেও সময় পালে কেতিয়াবা ইয়ালৈ আহিবচোন সঁচাকৈ খুবেই এটা ধুনীয়া প্লেচ এইটো আমি ক'ব নোৱাৰাকৈয়ে ৰাস্তাৰ মাজে মাজে গাড়ী চলাই গৈ আছিলোঁ কিন্তু এইখিনিতে ঘটনাটো ঘটিল আমি যিটো প্লেচলৈ আচলতে আহিছিলোঁ সেই প্লেচটো আচলতে পাহাৰৰ ওপৰত নাছিল আমি আহিছিলোঁ এখন নদী বিচাৰি নদীখনৰ মাজত থকা হেংগিং ব্ৰিজখন বিচাৰি কিন্তু এয়া আমি পাহাৰৰ ওপৰলৈহে গৈ আছোঁ আমাৰো বুজিবলৈ বাকী নাথাকিল আমি গম পালোঁ আমি ইতিমধ্যে ৰাস্তা ভুল কৰিছিলোঁ এতিয়া হয়তো আপোনালোকে ভাবিব যে আমাৰ হাতত গুগল মেপছ নাছিল নেকি থকাততো আছিলে মোবাইলো আছিল গুগল মেপছো আছিল কিন্তু এই জেগাটোত নেটৱৰ্কেই আমি পোৱা নাছিলোঁ কাৰো মোবাইল ঠিকমতে চলা নাছিল আমি উভতি আহিলোঁ আৰু কাৰেক্ট লোকেশ্যনটো বিচাৰি ফুৰিলোঁ আৰু যিহেতু আমাৰ হাতত সময়ো কম আছিল ইফালে আমি ঘূৰি গৈ মাজবাটত অবিনাশৰ মোমায়েকৰ ঘৰত ভাত খোৱাৰ নিমন্ত্ৰণো আছিলে সেইটোও কমপ্লিট কৰিব লাগিব উভতি উভতি আমি কিন্তু এখন নদী পালোঁ কিন্তু সেই সময়ত আমি নমা নদীখনৰ ওচৰত এখনো হেঙিং ব্ৰিজ পোৱা নাছিলোঁ যিয়ে নহওক সেই কথাতে কয় যে নাই মোমায়েতকৈ কণা মোমায়ে ভাল সেয়াই হৈছিল আমাৰ লগত আমি নদীখনৰ যিখিনি ঠাইত উপস্থিত হৈছিলোঁ তাৰেই পৰিৱেশটো আমি এনজয় কৰিছিলোঁ এই প্লেচটোৰ বিষয়ে আমি আপোনালোকক নেক্সট ভিডিঅ'ত আৰু ভালদৰে দেখাম ইয়াত দেখাবলগীয়া বহুখিনি আছে ইয়াতে দেখালে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব পাৰে তেনেহ'লে বলক আমি ভিডিঅ'টোৰ নেক্সট পৰ্যায়লৈ আগবাঢ়ো খালি খুন্দিয়াই নিদিবা ঠিক আছে আমিতো আশা এৰিয়েই দিছিলোঁ হেঙিং ব্ৰিজখন পোৱাৰ গুগল মেপ বাদ দিয়ক নেটৱৰ্কটো নাছিলেই আনকি আমি তাত তাৰ লোকেল মানুহো এজনো পোৱা নাছিলোঁ কিবা এটা সুধিবলৈ শেষততো আমাৰ এনেকুৱা হৈছিলগৈ যে আমি যিটো ৰাস্তাৰে আহিছিলোঁ সেইটো ৰাস্তাৰে আমি উভতিও যাব নোৱাৰিলোঁ কাৰণ ৰাস্তাত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিলে আমাক বেলেগ এটা ৰাস্তাৰে পুলিচে যাবলৈ নিৰ্দেশ দিলে আৰু সেই ৰাস্তা এখন গাঁৱৰ মাজেৰে আছিল সকলো আশা এৰাৰ পিছত আমি মাত্ৰ অৰুণাচল বৰ্ডাৰ ক্ৰছ কৰি কোনোমতে অসমত সোমালেই হয় সেইটোকে আশা পালি আছিলোঁ
কিন্তু এখার কথা আছে নহয়, জিন্দগি কা ইহি রিধে হার কে বাঢ়ি জিধে। আমার লগতো সেয়াই হল, মানে আমি যখন গাঁৱে গৈ আছিলো সেইখন গাঁৱৰ মাজতে হ্যাঙ্গিং ব্রিজখন আছিল, মানে আমি আমি বিচাৰি থকা জায়গাখিনি পায়ে গেলো। সেইখনে আছিল হ্যাঙ্গিং ব্রিজ, ইয়াতে আমি রাস্তাটো লগাই দিছো। নাই মোলে বাচ্চা এখন সেইফালে আছে বাকিকেইজন আহি গেল বর্তমান, আৰু এতিয়া আমি আগুৱাই গৈ আছো। আগুৱাই যোৱাৰ টাইমত লস পাবলে লখন ধৰি থাকে দেখোন, এয়া চাওক ওপৰলৈ। লাষ্ট পইণ্ট পাই গ'লোহি, হ'ব এখন লাষ্ট পইণ্ট, প্ৰথম প্ৰথম বিদ্যমান সোমাইছে, বাকীকেইটা আহিয়ে আছে, কিবা আহিছে। এইফালে চাওক আপুনি জুম কৰি দেখাইছোঁ, বিদ্যমান অদিত্যমান আছে, শান্ত আৰু কিবা চাৰি আছে। সেইফালে ৰাস্তাত বিদ্যমান অলপ লাহে লাহে গৈ আছিল, কিন্তু সি সবচে পচন্দ আহি গ'ল। বাকী আহি আছে, হ্যাঁ জলদি আহ, ফুটেজ বাঢ়ি বাঢ়ি গৈ আছে, ফুটেজ বাঢ়ি বাঢ়ি গৈ থাকে নহয়। অঁ ঠিক আছে দিয়ক, আহি গ'লা হ্যাঙ্গিং ব্রিজটো আহে নাই, আমি আহি গ'লো হ্যাঙ্গিং ব্রিজৰ। ক'ত হ্যাঙ্গিং ব্রিজ নাই, এটা পিছফালে আছে হ্যাঙ্গিং ব্রিজ, সেইটো দেখি আছো দেখি আছো ব্রিজটো, সেইটো হ্যাঙ্গিং ব্রিজ পাৰ হৈছে। প্ৰথমতে কি ভয় লাগিছিল নেকি? নাই নাই ভয় লাগা নাই, এটা নাই অকণ অকণ পুৰণা হৈছেতো, দুইটাই বহুত এনে ভয় নাই বাৰু, আহিব বুজা নাছিল দুইটা ভয়তে আহিব বুজা নাছিল। হয় মেইন কেছটো হ'ল অডিয়েঞ্চে চাব যেতিয়া আহিব তেওঁলোকে সেফটি হয় নহয় সেইটো তোমালোকে, তথাপিও টিংখিনি অলপ চাই আহিছোঁ, মানে হেৰিখিনি অলপ চেঞ্জ কৰিব লগা হৈছে আৰু, পুৰণি হৈছেতো এতিয়া সেইটোৱে আৰু। তথাপিও চাইলে মানে চেফটি হয়, চেফটি আছে, তথাপি ভয় খাব লগা নাই, একো প্ৰব্লেম নহয়, ঠিকে আছে, আমি আহিব পাৰিব আৰু, গতিকে সব ঠিকে আছে, মানুহখিনি অহা যোৱা কৰি আছে, মানে লোড বেছি ল'ব নালাগিব, লোড বেছি ল'ব নালাগে, মানুহ বেছি একেলগে আহিব নালাগে আৰু, তেনেকুৱা সময় সময় আহিলে হ'ল আৰু ভাল। আহিব আপোনালোক সকলোৱে আহিব, এখন হেঙিং ব্ৰিজ ব্ৰিজ আছে আৰু ইয়াতে আমাৰ ওচৰৰে নৰ্থ ইষ্টৰ এৰিয়া, আমি সকলোৱে আহিব লাগে আৰু বাকীখিনি এইটো আপোনালোকে দেখিছে, এতিয়া আমি ৰিটাৰ্ণ যাম, বাই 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 বাই। ইয়াৰ পিছৰ ভিডিঅ'টোত আমি এইটো ভিডিঅ'ৰে ছেকেণ্ড পাৰ্টটো দেখুৱাম, তেনেহ'লে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিলোঁ, পুনৰ লগ পাম নতুন ভিডিঅ'লৈ, তেতিয়ালৈ সকলোকে বিদায়।